এইটো নিৰামিষ ফ্ৰাইড ৰাইচ। এইখিনি হল জোনালী। ও কাইছবি কেনেকুৱা লাগিছে? এইজনী আমাৰ বাইদেউ দেই, ৰূপাকেশ আছে মোৰ। অ ৰুমা কেনেকুৱা লাগিছে? ভাল লাগিছে। অ আৰম কেনেকুৱা লাগিছে? আলমী বুলি ক'লে অকণমান মানে বেজাৰ পায়, তাৰ নাম এনেই অৰিজিনেল আলমী জুই বৰা। তাইও এটা চেনেল আছে, আপোনালোকে চাব জুই বৰা বুলি। অ' জুৰি এণ্ড পেগু, গতিকে আপোনালোকে ফ'ল' কৰি দিব দেই। আকৌ এইপিনে ৰুমি বৰাও এটা আছে ফেচবুক ইনষ্টাগ্ৰাম পেজ, ৰুমি বৰা কাশ্যপি বৰা, গতিকে আপোনালোকে চাব হা। ভাল ভাল লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, ইয়াক খাম খুৱাম দিয়ক আপোনালোকে আহিবচোন। এয়া অকণমান হেৰি আগবাঢ়ি লওঁ ভগৱানৰ কৃপাতত। এয়া নিৰামিষ, আজি মঙলবাৰ যে, সেইকাৰণে নিৰামিষ খাদ্যকে খাবলৈ লৈছোঁ। হা অ নিৰামিষ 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 আমাৰ কাইটপিয়ে অকণমান লাট কৰে তাৰ মধুৰী বাইদেউ। নাই নাই ভাল বাইদেউ, তাই আমি জোকাওঁ মানে সি আছে। অ বাইদেউ নহয় দে, বাইদেউ বাইদেউ ধুনীয়া বাইদেউ। চাব আপোনালোকে হা দেই, আজিলৈ বাই বাই।